আজিৰ খবৰ। মানৱতাৰ চৰম অৱক্ষয় এতিয়া এইখন পৃথিৱীত। আজিৰ সমাজত মানৱতা আছেনে? মানৱতা যেন হেৰাই গৈছে কোনোবাখিনিত। এই ছবিখনে হয়তো আপোনাকো এই কথা ভাবিবলৈ বাধ্য কৰাব। পিতৃ মাতৃ এতিয়া সন্তানৰ বাবে বুজা হৈছে নেকি? কোন দিশে ধাৱমান আজিৰ প্ৰজন্ম? হয়তো এই প্ৰশ্নটো আপোনাৰ মনলৈও আহিব। এতিয়া শুনক এইগৰাকী বৃদ্ধৰ কাহিনী। বিগত কেইদিনমানৰ পৰা এইগৰাকী বৃদ্ধ ব্যক্তি নলবাৰীৰ বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছে। নাম এওঁৰ সুশীল চন্দ্ৰ দেৱনাথ। ঘৰ মাকুমত। ল'ৰা ছোৱালী পুত্ৰ বোৱাৰীৰে ভৰা এখন ঘৰ আছিল তেওঁৰ। কিন্তু সকলো থাকিও এতিয়া তেওঁ অকলশৰীয়া। ৰ'দ বৰষুণ একাকাৰ কৰি তেওঁ এতিয়া পদপথৰ বাসিন্দা। ভোকত থকা ব্যক্তিজনক আজি বৰভাগ মহাবিদ্যালয়ৰ একাংশ ছাত্ৰ ছাত্ৰীয়ে লগ পাই কিছু খোৱা বস্তুৰ যোগান ধৰে আৰু অৱশেষত নিশা 7:30 বজাত উদ্ধাৰ কৰা হয় বৃদ্ধ লোকজনক। তেখেতক উদ্ধাৰ কৰাত বিশেষ ভূমিকা গ্ৰহণ কৰে বৰভাগ মহাবিদ্যালয়ৰ প্ৰাক্তন সাধাৰণ সম্পাদক বিক্ৰম মেধি, বৰভাগ মহাবিদ্যালয়ৰ আছু গোটৰ সম্পাদক বিবেক বৈশ্যয়। বৃদ্ধগৰাকীক কমাৰকুচি আৰক্ষী চকীত গতাই দিয়ে। লগতে তেওঁলোকে যোগাযোগ কৰে শান্তি নিবাস বৃদ্ধাশ্ৰমৰ পৰিচালক মুজিবুৰ ৰহমানক। এতিয়া বৃদ্ধগৰাকীক লৈ তালৈ লৈ যোৱা হৈছে। এতিয়া প্ৰশ্ন হয়, নিজ পুত্ৰবধূৰ পৰা আৰু কিমান দিনলৈ পিতৃ মাতৃয়ে সহ্য কৰিব লাগিব চৰম নিৰ্যাতন? নলবাৰীৰ পৰা ৰাজু কলিতাৰ ৰিপৰ্ট, আজিৰ খবৰ। খবৰ।